নাম ৰেকি আফ্ৰেডি, মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম পুলিচৰ ৰিটেন টেষ্টৰ তাৰিখ আহি গ'ল। হয় বন্ধুসকল, কেতিয়ালৈ আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড হ'ব বা কেতিয়ালৈ আপোনালোকৰ ৰিটেন টেষ্টটো হ'ব বা ক'ত হ'ব, সকলোখিনি কথা ক'ম এইটো ভিডিঅ'তে। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট ইণ্ডিয়া ফাষ্ট জব এলাৰ ডট কম। তো ইয়াতে আপোনালোকে যিকোনো চাকৰি খবৰ, এপ্লাই লিংক, এডমিট কাৰ্ড সকলোবোৰ ইয়াতে আপোনালোকে পাই যাব, ঠিক আছে। তো বন্ধুসকল, বৰ্তমান সময়ত যিখনৰ এডমিট কাৰ্ড আহিছে আপোনালোকে ইয়াতে ক্লিক কৰিলে অপেন হৈ যাব, ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনটো থাকিব। যিহেতু বৰ্তমান সময়ত এ পি আৰ অ' যিটো পষ্ট আছিলে, মানে এ পি আৰ অ' ফায়াৰমেনৰ যিটো পষ্ট আছিলে, য'ত আমাৰ প্ৰায় 466টামান পষ্ট আছিলে, চ' সেই পষ্টৰ বৰ্তমান সময়ত এখন নটিচ আহিছে ইম্পৰ্টেণ্ট, য'ত আমাৰ ইয়াতে আপোনালোকে দেখিব পাইছে এইখন হৈছে নটিচখন। আৰু ইয়াতে যদি আমি চাওঁ, আপোনালোকৰ যিটো ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব 29 জানুৱাৰী 2023 আপোনালোকৰ ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব পুৱা 10:00 বজাৰ পৰা 11:15 বজালৈকে আপোনালোকৰ ৰিটেন টেষ্টটো অনুষ্ঠিত হ'ব কামৰূপ মেট্ৰ'ত, ঠিক আছে। আৰু ইয়াতে দুটা এড্ৰেছ দিয়া হৈছে যে আপোনালোকে চাব পাৰিব, প্ৰাগ জ্যোতিষপুৰ কলেজ গুৱাহাটী, য'ত আমাৰ এইটো এড্ৰেছত আপোনালোকৰ এক্সাম হ'ব। আৰু এটা ইয়াত আছে, আপোনালোকে ইয়াত চাব পাৰিব, চ' আৰু এটা আছে নিকলছ হায়াৰ ছেকেণ্ডেৰী স্কুল গুৱাহাটীতে আছে। এই দুটা চেণ্টাৰত আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব। আৰু যিখন এডমিট কাৰ্ড আপোনালোকৰ আহিব সেইটো আহিব 20 জানুৱাৰী 2023 আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু লিংকবোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতে থাকিব। মই এতিয়া অফিচিয়েলি অহা নটিফিকেশ্যনখন মই আপোনালোকক দেখাই দিম। যদি আমি চাওঁ এছ এল পি এবিত যদি যাওঁ, অফিচিয়েলি যিখন নটিচ আহিছে হয়তো আপোনালোকে এই ওপৰতে চালে ইয়াতে নাপাব, অলপ তললে যদি আমি অলপ স্ক্ৰল কৰোঁ ইয়াতে, আমি অলপ তললে ইয়াতে চাওক, এইটো নিউ বুলি এটা অপশ্যন আপোনালোকে দেখি আছে। ইয়াতে যিটো নটিচৰ অপশ্যন আছে, নটিচত যদি আমি ক্লিক কৰোঁ, লগত লগত এইখন নটিচ ডাউনলোড হৈ গ'ল। আপোনালোকে চাওক, এইখন আহিছিলে আপোনালোকৰ 10 জানুৱাৰী 2023, মানে তাতে আপডেট কৰিছে, ওপৰলৈ নাহিলে। আৰু ইয়াতে আপোনালোকে চাওক পষ্টখিনিৰ বিষয়ে কোৱা হৈছে। আৰু ৰিটেন টেষ্ট আপোনালোকে চাওক 29 জানুৱাৰী 2023 ষ্টাৰ্ট হ'ব পুৱা 10:00 বজাৰ পৰা 11:15 বজালৈকে। আপোনালোকৰ এড্ৰেছ দুটা, যিটো চেণ্টাৰত হ'ব, ইয়াতে চেণ্টাৰ দুইটাৰ নাম ইয়াতে লিখি দিছে। তাৰপিছতে ইয়াতে আপোনালোকে চাওক যে আপোনালোকৰ এডমিট কাৰ্ডখন 20 জানুৱাৰী 2023 আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। এইটো যিটো পষ্ট হৈছে, হয়তো কিছুমানে কনফিউজ হৈ আছে, এইটো হৈছে মানে এ পি আৰ অ', ধৰক আপোনাৰ ইয়াতে বহুখিনি বেলেগ বেলেগ পষ্ট আছিলে, য'ত আমাৰ এ পি আৰ অ' ইয়াত ডব্লিউ অ' ডব্লিউ টি, তাৰপিছত অপাৰেটাৰ, এনেকুৱা ধৰণৰ প্ৰায় 441টা আছিলে, দুটা আছিলে ইউ বি, তাৰপিছত কাৰ্পেণ্টাৰ 3টা, মেছেঞ্জাৰ 14টা, এনেকুৱা ধৰণৰ পষ্টবোৰ যিখিনি আছিলে, এ পি আৰ অ' 5টা বা এনেকুৱা ধৰণৰ পষ্ট যিখিনি আছিলে, এইখিনি পষ্টৰ যিটো ৰিটেন টেষ্ট হ'ব সেই ৰিটেন টেষ্টৰ কথা ইয়াতে কোৱা হৈছে, ঠিক আছে। তো বন্ধুসকল, যদি ইনফৰ্মেশ্যনটো ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, এই ভিডিঅ'টো সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ভিডিঅ' চবে ধন্যবাদ, জয় হিন্দ।